উক্তক সময়ত বিজেপিক ঢুলিচাত কৰি কংগ্ৰেছে চৰকাৰ গঠন কৰিব সিভি ট্ৰায়ৰ সমীক্ষায় এতিয়া সমগ্র দেশত খলকনিৰ সৃষ্টি কৰিছে আগন্তুক নিৰ্বাচনক কেন্দ্ৰ কৰি TV9-C ভোটাৰৰ সমীক্ষায় এটা কেৱল কৰ্ণাটকৰ সারিসীমাৰ ভিতৰতেই নহয় সমগ্র ভাৰতবৰ্ষৰ সারিসীমাত খলকনিৰ সৃষ্টি কৰিছে যিটো সময়ত বিজেপিক 100 তলত আসন লাভ কৰিব বুলি কোৱা হৈছে সেইটো সময়তে 100 প্লাস আসন লাভ কৰিব কংগ্ৰেছে বুলি মন্তব্য কৰিছে TV9-C ভোটাৰৰ সমীক্ষায় এই মুহূৰ্তৰ ডাঙৰ খবৰটো আমি আপোনাক জনাইছো বিগ ব্ৰেকিং নিউজ 2024ৰ পূৰ্বে বিজেপিৰ বাবে মুখ্যম আঘাত 2024ৰ পূৰ্বে বিজেপিৰ বাবে ইয়া মুখ্যম আঘাত হ'ব কৰ্ণাটক বিধানসভা নিৰ্বাচনত বিজেপিৰ বাবে ইয়া বেয়া খবৰ TV9 কানাড়া চি ভোটাৰৰ সমীক্ষা প্ৰকাশ পালে TV9 কানাড়া চি ভোটাৰৰ সমীক্ষাত কংগ্ৰেছে 106ৰ পৰা 116খন আসন লাভ কৰিব বুলি কোৱা হৈছে তাৰ বিপৰীতে বিজেপিয়ে 79ৰ পৰা 89খন আসন লাভ কৰিব জে ডি এছে 24ৰ পৰা 34খন আসন লাভ কৰিব বুলি কোৱা হৈছে অন্যান্যই শূন্যৰ পৰা 5খন আসন লাভ কৰিব বুলি কোৱা হৈছে এই সমীক্ষাত শাসনাধিষ্ঠ বিজেপি চৰকাৰৰ বাবে এয়া বেয়া খবৰ আৰু এই সমীক্ষাই এতিয়া বেয়া খবৰ কঢ়িয়াই আনিছে বিজেপিৰ বাবে মুম্বাই চৰকাৰক মাত্ৰ 79খনৰ পৰা 89খনহে আসন দিয়া হৈছে মুঠ 224খন আসন আছে কৰ্ণাটক বিধানসভাত আৰু তাৰে 117খনতকৈ অধিক আসন কংগ্ৰেছে লাভ কৰিব বুলি কোৱা হৈছে ইতিমধ্যে কেইবাজনো বিজেপি নেতাই দল ত্যাগ কৰা দেখিবলৈ পোৱা গৈছে আৰু সেই সময়তে আমাৰ ৰাজ্যৰ এক দৃশ্য আমি আপোনালোকক দেখুৱাব বিচাৰিছোঁ এই সমীক্ষা অহাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে এনেদৰে নাম কীৰ্তন কৰিছে ভূপেন বৰাই আমি আপোনালোকক দেখুৱাইছোঁ এয়া ভূপেন বৰাক দেখিবলৈ পোৱা গৈছে এই সমীক্ষাৰ পিছতে এনেদৰে নাম কীৰ্তন কৰি নিজৰ আনন্দ উল্লাস প্ৰকাশ কৰা লগতে তেওঁ কৈছে যে এনেদৰে দেশত কংগ্ৰেছে পুনৰ মানুহৰ হৃদয় জিনিবৰ বাবে সক্ষম হ'ব এয়া আমি আপোনালোকক দেখুৱাইছোঁ ভূপেন বৰাক ভূপেন বৰাই এনেদৰে আনন্দ উল্লাসৰ লগতে নাম কীৰ্তন কৰা দেখিবলৈ পোৱা গৈছে যিটো সময়ত চি ভোটাৰৰ সমীক্ষা আহিছে কৰ্ণাটকৰ বাবে সেইটো সময়ত এনেদৰে ভূপেন বৰাকো দেখিবলৈ পোৱা গৈছে নাম কীৰ্তনত অংশগ্ৰহণ কৰা তেওঁ কৈছে যে ঈশ্বৰে দয়া কৰিলে এনেদৰে কংগ্ৰেছ পুনৰ উভতি আহিব সমগ্ৰ দেশবাসীৰ মাজলৈ মুঠ 224খন আসনৰ 117খনতকৈ অধিক আসন কংগ্ৰেছে লাভ কৰিব বুলি কোৱা হৈছে কানাড়া TV9 চেনেলটোৰ জৰিয়তে 2024ৰ পূৰ্বে বিজেপিৰ বাবে এয়া মুখ্যম আঘাত কৰ্ণাটক বিধানসভা নিৰ্বাচনত বিজেপিৰ বাবে এয়া বেয়া খবৰ কাৰণ সমীক্ষাই উলট পালট কৰি দিছে ৰাজনীতিৰ অংশ TV9 কানাড়া চি ভোটৰ সমীক্ষা প্ৰকাশ পাইছে কংগ্ৰেছে 106ৰ পৰা 116খন আসন লাভ কৰিব বুলি কোৱা হৈছে বহুততে 117খন পাব বুলিও কোৱা হৈছে বিজেপিয়ে 89ৰ পৰা 89খন আসন লাভ কৰিব বুলি কোৱা হৈছে জে ডি এছে 24ৰ পৰা 34খন আসন লাভ কৰিব বুলি কোৱা হৈছে অন্যান্য শূন্যৰ পৰা 5খন আসন লাভ কৰিব বুলি কোৱা হৈছে আৰু যেতিয়াই এই সমীক্ষা প্ৰকাশ পালে তাৰপিছতে এনেদৰে দেখিবলৈ পোৱা গৈছে গহপুৰত এয়া আমাৰ অসমৰ কংগ্ৰেছ নেতাক নাম কীৰ্তনত অংশগ্ৰহণ কৰে শৰাই আমি অসমীয়া নৱবৰ্ষ আৰু আমাৰ ৰাজ্যখনৰ সুখ শান্তি সকলোৰে আৰু আমাৰ দলটোৰো যাতে আহি থকা সময়ত কিবা যিটো দুখ কুটি আছে সেইখিনি মোচন হৈ পেলাই আমি এটা ভাল খবৰ পাওঁ সেই আশা নিশ্চয় কৰিছোঁ সদায় ভগৱানৰ শৰণত মানে চৰণত শৰণ লৈ আহিছোঁ আজি যে প্ৰথম লৈছোঁ নহয় আৰু ভয় যদি কেতিয়াবা কৰোঁ অকল ভগৱানকে কৰোঁ আৰু সেইকাৰণে ভগৱানৰ চৰণত শৰণ লৈছোঁ আৰু মোৰ বন্ধু কৰ্ণাটকৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি তেওঁ যেতিয়াই অসমলৈ আহে আমাক আমাৰ কাৰণেও সদায় প্ৰাৰ্থনা কৰে আৰু আমিও তেওঁৰ কাৰণে প্ৰাৰ্থনা কৰিছোঁ মই সৰুৰ পৰাই আমি তেনেকুৱা পৰিৱেশতো ডাঙৰ হৈছোঁ নাম কীৰ্তনৰ মাজতে ডাঙৰ হৈছোঁ আমাৰ ঘৰতে নামঘৰ আছিলে সেইটো আমি পৰম্পৰাটো জীয়াই ৰাখিছোঁ